আৰু মোৰ লগত আছে এতিয়া জাহাংগীৰ আলী ভাইজান যাৰ টেন চেনেল হয় হে ফেম আচ্ছা বাটচাপ গাইজ এতিয়া আমি যাওঁ দুলীয়া জান আৰু তাত আমি ব্লগ বনাম এতিয়া আৰু আমি পুৰা দুলীয়া জানটো আপোনাক দেখাম দেই এক্সপ্ল'ৰ কৰিম পুৰা আৰু আপুনি নাই দেখা সেইবোৰ দেখাম যি যি নাই দেখা সেইটোও দেখাম দেই আমাৰ চেনেল বনি থাকিব আৰু ভিডিঅ'টো ফটাফট লাইক কৰি দিয়ক চেনেলত নতুন আছে ছাবস্ক্রাইব কৰি দিয়ক আৰু শুনিব যোৱাৰ আগত কৈ দিছোঁ আপোনাৰ য'তে আছে ভৰি আছে বহি আছে ঠিক আছে টেনচন নকৰিব ছিট বেল্ট লগাই লওক কাৰণ উঠিব নোৱাৰে আৰু উঠিব নিদিওঁ আমি আৰু এতিয়া মজা লাগিব এতিয়া আমি যাওঁ বাছত বাছ ৰখি আছে আমাৰ চকী ডিঙত ফিল্ডত আমি যাওঁ তাত বহিম আৰু আমাৰ লগত থাকিব আৰু আমাৰ লগত মানে পুৰা ভিডিঅ'টো ফুল দেখিব আৰু বনি থাকক ভিডিঅ'টো মজা লাগিব আপোনালোকে এটা খবৰ দিব আছিলে আকৌ মানে আমাৰ দুলীয়াজান যোৱাৰ ভাল লাগিছে এতিয়া দেই দুলীয়াজান যোৱাৰ মানে আমাৰ প্লেনটো কেঞ্চেল হৈ থাকিলে মানে ছিট নহ'লে মানে আমাক ক'লে আৰু যোৱাকৈ ভাইটি সোমালোঁ যাব নিদিলে আমাক যাব নিদিলে যাব নিদিলে মানে নহয় আৰু মানে কলেজৰ ড্ৰেছ পাইছোঁ নে তো যাব নোৱাৰিলোঁ আৰু বেয়া নাপাব আপুনি বেয়া নাপাব আৰু সেই বন্ধুসকল চাওক এতিয়া আমি আছোঁ ডিব্ৰুগড় সৰু মন মনোহা গাৰ্ডেন এইচব ফুল চাব পাৰে আমাৰ ডিব্ৰুগড় বহুত বেছি দেখাই দিব পাৰোঁ ভালকৈ বহুতো দেখাই দিব পাৰে কোনো সন্দেহ নকৰে একো চলনি নহয় ডিপাৰ্টমেণ্ট বুলি কয় তাতে যাব নোৱাৰিম দেখাব পাৰিম আপুনি এই দেখাব পাৰে আৰু কেতিয়াবা আহিলে আপোনাৰ যাওঁ ব'ল আমি দেখা এতিয়া কমাৰ্চৰ কাৰোবাৰ নম্বৰ যদি আহিব কিছু জুম কৰি দিয়ক মানে দেখাই দিওঁ ফাৰ্ষ্ট ইয়াৰ ৰুমটো এই ডিব্ৰুগড় কলেজৰ ৰুমটো আমি তাতে পঢ়োঁ দেই কাউণ্টাৰ আমাৰ ডিব্ৰুগড় কলেজৰ কাউণ্টাৰ হৈ গ'ল তোমাৰ এইটো আমাৰ ডিব্ৰুগড় কলেজৰ কাউণ্টাৰ হৈ গ'ল এইটো আৰু আপুনি আহক ডিব্ৰুগড় কলেজৰ
লগৰ ভিতৰত।